পোৱালাকোটৰ আঁৰত দেখিবলৈ পোৱা গ'ল সাংস্কৃতিক প্ৰতিভাৰ আকৰ। কোনোৱে যদি গাইছে, কোনোৱে আকৌ নাচিছে, কোনোবাই আকৌ সতীৰ্থ অধিবক্তাৰ প্ৰতিভা দেখি হৈছে অভিভূত। গীত নৃত্যৰ সমাহাৰেৰে জীপাল এখন আদালতৰ চৌহদ। কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ চৌহদত আনন্দ উল্লাসেৰে উদযাপন কৰিলে কামৰূপ জিলা উকিল সন্থাৰ দশম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস। ভাষা সাহিত্যলৈ অৱদানস্বৰূপে উদীয়মান অধিবক্তা টিংকুমণি দাসৰ সম্পাদনাত প্ৰকাশ কৰি উলিয়াইছে এখন প্ৰাচীৰ পত্ৰিকাও। কামৰূপ জিলা উকিল সন্থাৰ এই বিশেষ দিনটোত জ্যেষ্ঠ কনিষ্ঠ সকলোৱে প্ৰকাশ কৰিছে নিজৰ সাংস্কৃতিক প্ৰতিভা। আমি বিভিন্ন আদালতত দৌৰিব লগা হয়, অকল এখন আদালতে নহয়, বিভিন্ন ঠাইৰ আদালতত আমি দৌৰি থাকিব লগা হয়। তাৰ মাজতো আমি সময় উলিয়াই আমাৰ অধিবক্তাসকলে আমি কিছুদিনৰ কাৰণে আমাৰ যোৱা 30 জানুৱাৰীৰ পৰা 17 ফেব্ৰুৱাৰীলৈকে আমি বিভিন্ন ধৰণৰ সাহিত্যচৰা, আমাৰ খেল ধেমালি, সাংস্কৃতিক প্ৰতিযোগিতা অনুষ্ঠিত হ'ল আৰু তাত সুন্দৰভাৱে আমাৰ অধিবক্তাসকলে অংশগ্ৰহণ কৰিছে। তাত আমি নথৈ আনন্দিত হৈছোঁ আৰু উৎসাহ যি দেখিছোঁ তেওঁলোকৰ সঁচাকৈ পৰৱৰ্তী প্ৰজন্মৰ কাৰণে এক নিদৰ্শন হৈ থাকিব। উকিলন্থা কামৰূপ আমিন গাঁও। আমিনগাঁৱৰ পৰা মিতালী দাসৰ ৰিপৰ্ট, নিউজ 13।